নমস্কার এতিয়া বাতৰিলৈ আপোনাক স্বাগতম ষ্টুডিঅত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা এতিয়া বিতং খবৰ কংগ্ৰেছ নেতা শৰদ বৰকটকীৰ বিস্ফোৰণ এ আই ডি এফৰে মিত্ৰতাই আমাক ক্ষতি কৰিলে এ আই ডি এফৰে মিত্ৰতাৰ বাবে উজনিৰ আসনবোৰ হেৰুৱালো অখিলৰ দলৰে কংগ্ৰেছৰ মিত্ৰতাত মই বিৰোধী অখিল গগৈক বিশ্বাস কৰিব নোৱাৰে সুবিধাজনক নহয় অখিল গগৈ আমি আকৌ এবাৰ জনাইছোঁ যিহেতু অখিল গগৈক লৈ আৰু আন কেতবোৰ প্ৰসংগক লৈ এইবাৰ জ্যেষ্ঠ নেতা শৰদ বৰকটকীয়ে বিস্ফোৰণ ঘটাইছে এ আই ডি এফৰে মিত্ৰতাই কংগ্ৰেছক ক্ষতি কৰা বুলি তেওঁ উল্লেখ কৰিছে এ আই ডি এফৰে মিত্ৰতাৰ বাবেই উজনিৰ আসনবোৰ হেৰুৱালো বুলি তেওঁ উল্লেখ কৰিছে অখিলৰ দলৰে কংগ্ৰেছৰ মিত্ৰতাত তেওঁ বিৰোধী বুলিও স্পষ্ট কৰি দিছে অখিল গগৈক বিশ্বাসত ল'ব নোৱাৰি বুলিও তেওঁ উল্লেখ কৰিছে আৰু সুবিধাজনক নহয় হেনো অখিল গগৈ এই মন্তব্য কংগ্ৰেছ দলৰ জ্যেষ্ঠ নেতা শৰদ বৰকটকীয়ে নাই তেতিয়া আমি কৈছিলোঁ মিত্ৰতাটো আমি কৈছিলোঁ যে ই ডি এফৰ লগত মিত্ৰতা আমি গ্ৰেণ্ড এলায়েন্স কৰিম আমি গ্ৰেণ্ড এলায়েন্স কৰিছিলোঁ ই ডি এফৰ লগত গ্ৰেণ্ড এলায়েন্স চি পি আই চি পি এম চব লগাই পেলাই আমি এটা এলায়েন্স কৰিছিলোঁ নাই আমাৰ ক্ষতি হ'ল উজনি অসমত ক্ষতি হ'ল আমাৰ এতিয়াতো এইটো বাই ইলেকশ্যনৰ কোনো প্ৰশ্ন নাহে যিকেইটাত ইলেকশ্যন হ'ব ই ডি এফৰ কোনো নায়েই একো খাৰাও নাই মৰিণীও নাই তাৰপিছত পাৰ্টীয়ে কি কৰে পাৰ্টীয়ে সিদ্ধান্ত কৰি কি কৰিব কিন্তু আমাৰ তাত ই ডি এফৰ কোনো প্ৰশ্নই নাই দুটা অখিল গগৈ আমি কংগ্ৰেছক মই ছাপৰ্ট নকৰোঁ সেইটো মই কাইলৈ কৰ কমিটিৰ মিটিংখনত মই অপ'জ কৰিম আৰু দেখিছোঁ অখিল গগৈক মই কেতিয়াও কংগ্ৰেছত এলায়েন্স কৰাটো মই মান্তি মই মোৰ ব্যক্তিগত কথা মই এইটো এগ্ৰি নকৰোঁ অসম জাতীয় পৰিষদক চিন্তা কৰিব পাৰি অসম জাতীয় পৰিষদৰ লগত আমি অলপ চিন্তা কৰিব পাৰোঁ কিন্তু অখিল গগৈৰ লগত আমি চিন্তা কৰিব পাৰোঁ